এখন অসম, আমাৰ অসম, এখন অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, নিয়ন্ত্ৰণ থাকিব লাগিব, সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ নিশ্চিত হ'ব লাগিব। কিন্তু অসম আন্দোলনৰ সময়ত যিটো পৰিস্থিতি, তাত যি জটিল আছিল, আজি তাতকৈ বেছি ভয়াৱহ হৈ গ'ল। জনবিন্যাস পৰিৱৰ্তন হৈ গ'ল। কাৰ কাৰণে হ'ল? চুক্তিখন 37 বছৰ হৈ গ'ল। 37 বছৰ দিল্লী ডিছপুট সকলো দলৰ চৰকাৰ আছিল আৰু সকলো দলৰ চৰকাৰেই চুক্তিৰ ৰূপায়ণে জ্বলন্ত বিদেশী সমস্যা সমাধানৰ চূড়ান্তভাৱে ব্যৰ্থ হ'ল। কাৰোবাক লাগে অবৈধ বাংলাদেশী ভোট, কাৰোবাক অবৈধ হিন্দু বাংলাদেশী ভোট লাগে, কাৰোবাক লাগে অবৈধ মুছলমান বাংলাদেশী ভোট, আৰু সকলোৱে কেৱল ভোট বেংকৰ স্বাৰ্থত এই চুক্তিখন ৰূপায়ণ নকৰি সমস্যাটো স্থায়ী সমাধান কৰা নাই। ফলত কি হৈছে? এতিয়া ভাৰত বাংলাদেশ সীমান্ত খোলা, অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী সোমাইছে। চৰকাৰে নিজে স্বীকাৰোক্তি দিছে মৌলবাদীৰ লগত PIF সোমাইছে। কাৰ ভুলত সোমাইছে? 37 বছৰ চুক্তিৰ মৰ্মে সীমা চিল নকৰাৰ কাৰণে সোমাইছে। পশ্চিম প্ৰান্তত সীমা চিল হয়, আমাৰ ইয়াত কিয় নহয়? চুক্তিৰ মৰ্মে বিদেশী চিনাক্তকৰণ কৰি ভোটাৰ তালিকাৰ নাম কৰ্তন কৰি বহিষ্কাৰ কৰিব লাগে। ভাৰত বাংলাদেশৰ মাজত দ্বিপাক্ষিক চুক্তি বহুতবাৰ হ'ল। ক'ত আকৌতো বাংলাদেশী, অবৈধ বাংলাদেশী বাংলাদেশী গতাই দিয়া সম্পৰ্ক চুক্তি স্বাক্ষৰ হোৱা নাই, কিয় নহয়? কিয় এইটো অন্যায়? NRCৰ পৰা 40 লাখ মানুহৰ নাম খচৰাত বাদ পৰিল। আমি ভাবিছিলোঁ তাতকৈ ভাল ফলাফল হ'ব চূড়ান্ত NRCত, কিন্তু কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰৰ ব্যৰ্থতাৰ কাৰণে এই কাম নহ'ল, বাংলাদেশীৰ নাম ৰৈ গ'ল। আমি এতিয়া উচ্চতম ন্যায়ালয়ে কৈছোঁ যে পুনৰ নিৰীক্ষণ কৰিব লাগে, ৰি এক্সামিনেশ্যন লাগে, কিন্তু কেন্দ্ৰীয় অসম চৰকাৰে উচ্চতম ন্যায়ালয়ে আবেদন দিয়া নাই। আবেদন দিয়ক, পূৰ্ণ পুংখানুপুংখ পৰীক্ষা হওক যাতে বাংলাদেশীৰ নামমুক্ত শুদ্ধ NRC।